মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ অধীনত ইতিমধ্যে বাছনি প্ৰক্ৰিয়া সম্পূৰ্ণ হৈছে মই ইয়াৰ আগৰ ভিডিঅ'টোত জনাইছিলোঁ যথেষ্ট ক্ষোভ প্ৰকাশ কৰিছিলোঁ কিন্তু ইমান ৰিকুৱেষ্ট কৰাৰ পাছতো কোনো ধৰণৰ সুদুত্তৰ পোৱা নগ'ল পাছৰ পৰ্যায়ত কি হয় নাজানো কিন্তু যি নতুনকৈ বাতৰি আহিছে আত্মনিৰ্ভৰ অসম অভিযানৰ ওপৰত সেই সম্পৰ্কে আপোনালোকক অৱগত কৰাবলৈ মই ভিডিঅ'টো বনালোঁ নমস্কাৰ মই কৌশিকুন মিলন মিক্স আছামিছ ইউটিউব চেনেললৈ সকলোকে জনাইছোঁ স্বাগতম প্ৰথম আৰু ইম্পৰ্টেণ্ট কথাটো হৈছে আপোনালোকে দেখিছে স্ক্ৰীণত আত্মনিৰ্ভৰ অসম অভিযানৰ অধীনত পঁচিছ হাজাৰ দুশ আঠত্ৰিছজন পঁচিছ হাজাৰ দুশ আঠত্ৰিছজন পুনৰ কৈছোঁ এক লাখ চাৰি হাজাৰজনৰ পৰা পঁচিছ হাজাৰ দুশ আঠত্ৰিছজনক মাত্ৰ অনুমোদন দিয়া হৈছে ফাণ্ডটো ৰিলিজ কৰিবৰ কাৰণে আৰু এই ফাণ্ডটো কেতিয়া ৰিলিজ হ'ব মোৰ থাননেলত দেখিছে থামনেলটোতে লিখা আছে তিনি নৱেম্বৰ তিনি নৱেম্বৰৰ দিনা খানাপাৰাত এখন বিশাল সভা হ'ব আৰু সেই সভাতে তেওঁলোকক টকাটো বিতৰণ কৰা হ'ব কিন্তু টকাটো আপোনালোকে লাভ কৰিবলৈ হ'লে আৰু এটা কাম কৰিব লাগিব কেৱল সেই মিটিংখনত আপোনালোকক অকল টকাটোৱে দিয়া নহয় তাৰ আগতে আপোনালোকে এটা তিনিদিনীয়া থ্ৰী ডেইজ ট্ৰেইনিং ল'ব লাগিব আৰু সেই ট্ৰেইনিংটো ল'লেহে পইচাখিনি পাব তাতকৈ এটা ডাঙৰ কথা আহিলে আমি প্ৰথমৰ পৰা ভাবি আছিলোঁ যে আঢ়ৈ লাখ আঢ়ৈ লাখকৈ প্ৰতিজন নিবনুৱাক টকা দিব প্ৰতিজন নিবনুৱাক দিয়া হ'ব ৰাজ সাহাৰ্যৰ যি প্ৰতিজন নিবনুৱাক এটা টকা প্ৰদান কৰা হ'ব কিন্তু সম্পূৰ্ণ ভুল আঢ়ৈ লাখ দিয়া নহয় কিমান দিব এতিয়া সেইটো আমি জানো আহক ইয়াত দেখিছে এশ চৌসত্তৰগৰাকী পেছাদাৰী প্ৰাৰ্থী আৰু পঁচিছ হাজাৰ চৌষষ্ঠিগৰাকী সাধাৰণ শ্ৰেণীৰ প্ৰাৰ্থী এতিয়া পেছাদাৰী প্ৰাৰ্থী মানে হৈছে টেকনিকেল লাইনৰ টেকনিকেল লাইনৰ মাত্ৰ এশ চৌসত্তৰ গৰাকীকহে বাছনি কৰা হৈছে যিসকলৰ টেকনিকেল ট্ৰেড আছিলে বা আই টি আই তেনেকুৱা ধৰণৰ ডিপ্ল'মা আছিলে এশ চৌসত্তৰ গৰাকীক বাছনি কৰা হৈছে আৰু তেওঁলোকেহে আঢ়ৈ লাখ টকাকৈ লাভ কৰিব এতিয়া বাকীসকলে কিমান লাভ কৰিব তেওঁলোকে প্ৰথম কিস্তিত এক লাখ টকা লাভ কৰিব প্ৰথম কিস্তিত আৰু পাছৰ পৰ্যায়ত যদি চৰকাৰে আঁচনিখন এক্সপাণ্ড কৰে দিয়ে তেতিয়াহ'লে বাকীখিনি পাছৰ পৰ্যায়ত লাভ কৰিব আৰু সেই তিনি নৱেম্বৰত যিদিনা খানাপাৰাত এই আত্মনিৰ্ভৰ অসম অভিযানৰ টকা বিতৰণ কৰিব সেই একেদিনাই ৰাতিলৈ আৰু পয়সত্তৰ হেজাৰৰ নতুন আবেদন গ্ৰহণ কৰাৰ কথা কেবিনেট মিটিঙত হিমন্ত বিশ্ব শৰ্মাৰ নেতৃতাধীন চৰকাৰে জনাইছে বা ঘোষণা কৰিছে এতিয়া সেই পয়সত্তৰ হেজাৰ থাকি যোৱাখিনিয়ে হ'ব নে আকৌ নতুন এডভাৰটাইজমেণ্ট হ'ব নে নতুনকৈ নিযুক্তি পাব সেইখিনি সম্পৰ্কত এতিয়ালৈকে জনা হোৱা নাই মাত্ৰ এটাই কথা যে আপোনালোকে যিখিনিয়ে এপ্লাই কৰিছিলে তাৰ মাজৰ পৰা বঞ্চিত হৈ মেলি হৈ পঁচিছ হাজাৰ দুশ আঠত্ৰিছজনে এতিয়া এই এক লাখ আৰু আঢ়ৈ লাখ টকাকৈ লাভ কৰিবলৈ সক্ষম হ'ব আৰু এটা এটা ডাঙৰ কথা হ'ল কি সকলোকে আঢ়ৈ লাখ দিয়াৰ কথা আছিল যদিও এতিয়া মাথো দিব মাত মাত্ৰ এক লাখ টকা টেকনিকেল অনলি ওৱান ছেভেণ্টি ফ'ৰ টেকনিকেল কেণ্ডিডেটেহে টেকনিকেল লাইনৰ কেণ্ডিডেটেহে আপোনাৰ আঢ়ৈ লাখকৈ টকা লাভ কৰিব মই এটাই বিচাৰোঁ আচলতে যিটো আঁচনিখনৰ ঘোষণা হৈছিলে সেইটো চৰকাৰখনে ইমপ্লিমেণ্ট কৰক আৰু প্ৰতিজন নিবনুৱাৰ বাবে সেইটো এটা আহ্বান বুলি ভাবোঁ প্ৰতিজন আত্মনিৰ্ভৰ অসম অভিযানৰ যিসকলে পাবলৈ সক্ষম হৈছে পঁচিছ হাজাৰ প্ৰাৰ্থীও চাগে সেইটোকে বিচাৰিব এতিয়া কথা হ'ল যিখিনিয়ে নাপালে সেইখিনিৰ কাৰণে আপোনালোকে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰক তেওঁলোকে বহুত আশাৰে দিছে পুনৰবাৰ কৈছোঁ বহুতখিনিক ইণ্টাৰভিউ লৈ মতা নহ'ল বহুতে কৈছে যে ৰাজনীতি নহয় আপুনি মিছা কৰিছে ভুল কৰিছে সকলোকে মতা হৈছে মই কৈছোঁ মোৰ হাতত প্ৰমাণ আছে এজন মোৰ নিজৰ বন্ধু এগৰাকী কম্পিউটাৰ জনা মহিলা তেওঁলোক দুইজনকে বঞ্চিত কৰা হ'ল সেই দুটা এটা প্ৰত্যক্ষ প্ৰমাণ অকল সেয়াই নহয় মোৰ কমেণ্ট বক্সত আপোনালোকে আগৰ ভিডিঅ'টোত চাওক এশ বাইছটাৰ পৰা এশ ত্ৰিছটা কমেণ্ট এতিয়ালৈকে আহি আছে তাৰ ওপৰতেও হৈ গৈছে সেইসকলে কি কৈছে এবাৰ চাওক তেতিয়াহ'লে কিয় বঞ্চিত কৰা হ'ল সেইসকলক মাতক ইমিডিয়েট মাতক নাইবা কি ভিত্তিত লোৱা হৈছে ডিষ্ট্ৰিক্ট কমিশ্যনৰ পৰা ৰিপৰ্ট লৈ পেলাই ৰাজহুৱাভাৱে ঘোষণা কৰিব বুলি আশা কৰিলোঁ সেয়াই আশা অনাগত দিনত এইসকল প্ৰাৰ্থীয়েও যাতে এই যি হওক এক লাখেই হওক বা আঢ়ৈ লাখেই হওক ৰাজ সাহাৰ্য যিটো অনুমোদিত টকা লাভ কৰি নিজকে স্বচ্ছল কৰাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ অৰিহণা যোগাওক তাকে কামনা কৰিছোঁ